হ্যাঁ হ্যাঁ আমার ফলে যেমনি পারো চেষ্টা করবো, আপনি চিন্তা নকরব। হ্যাঁ আজিয়ে বলে নয়, হ্যাঁ যেখানে সদ্যহতে আপনি হেরি আছে ট্রিটমেন্ট করাই লোক, তার পিছন পর্যায়ত আমার ভাইটির নাম্বার দিয়ে হব। হ্যাঁ আপনি জানাই দিব আমার, হ্যাঁ কি অসুবিধা আছে আমি যেমন পারো চেষ্টা করবো আপনার এখানে সমাধান করবো। মানে মই মোৰ ভগবান বুলি ভাবিছো তোমালোকক, যিকোনো সমস্যা হলে আপোনালোকে মোক ফোন এটা কৰিলে মানে দাদাৰ হৈ আমি আকৌ আহিম আপোনাৰ ওচৰত, আমাৰ নাম্বাৰ দি যাম আপোনালোকক। সকলোকে এটাই ক'ম যে মোৰ কাৰণে যে তোমালোক আগবাঢ়ি আহিছা তাৰ কাৰণে মই মোৰ ভগৱান বুলি ভাবিছো তোমালোকক, আৰুনো কি ক'ম, ভগৱান আহিছা তোমালোক, আজি যে তোমালোকৰ জহতে মই বুঢ়ীজনীক অকণমান আগবঢ়াই নিবলৈ সুবিধাটো দেখিছোঁ সেয়ে মোৰ কাৰণে যথেষ্ট বুলি মই ভাবিছোঁ। আৰু তোমালোকলৈ মই শতকোটি প্ৰণাম কৰিছোঁ, মই মৰিলেও তোমালোকক মই পাহৰি যাব নোৱাৰিম। নন্দীগিৰি ভূঞা তেখেতৰ ভায়েকে আহি তেখেতসকলৰ ফালৰ পৰা আজি মোক বুঢ়ীক মেডিকেললৈ নিবলৈ যি পাৰো সহায় কৰিম বুলি কৈছে। সকলোকে এটাই ক'ম যে মোৰ কাৰণে যে তোমালোক আগবাঢ়ি আহিছা তাৰ কাৰণে মই মোৰ ভগৱান বুলি ভাবিছোঁ তোমালোকক, আৰুনো কি ক'ম, ভগৱান আহিছা তোমালোক, আজি যে তোমালোকৰ জহতে মই গুৰুজনীক অকণমান আগবঢ়াই নিবলৈ সুবিধাটো দেখিছোঁ সেয়ে মোৰ কাৰণে যথেষ্ট বুলি মই ভাবিছোঁ। আৰু তোমালোকলৈ মই শতকোটি প্ৰণাম কৰিছোঁ, মই মৰিলেও তোমালোকক মই পাহৰি যাব নোৱাৰিম।